আলফালৈ গুৱাহাটীৰ দুই যুৱতী। আলফা স্বাধীনত যোগদানে জোকাৰণি তুলিছে গৃহ বিভাগত। স্বয়ং ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ বিস্ফোৰক স্বীকাৰোক্তি। এফালে চৰকাৰৰ সৈতে আলফা স্বাধীনৰ শান্তি আলোচনাৰ আখৰা, আনফালে চলিছে দ্ৰুতগতিত ফৰেষ্ট ভৰ্তি অভিযান। পৰেশ বৰুৱা নেতৃত্বাধীন বিদ্ৰোহী সংগঠনটোৰ শেহতীয়া কাৰ্যকলাপে যেন এক জোকাৰণি তুলিছে গৃহ বিভাগত। গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ দুগৰাকীকৈ যুৱতীয়ে নিষিদ্ধ ঘোষিত সংগঠনটোত যোগদান কৰাৰ খবৰে আলোড়নৰ সৃষ্টি কৰিছে অসম আৰক্ষীত। এই দুই যুৱতীৰ আলফা স্বাধীনত যোগদানৰ প্ৰসংগক লৈ প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ। এতিয়া সেইটো মই নিশ্চিত আপোনাক কৰি দিব নোৱাৰোঁ, কাৰণ তেওঁলোকে আমাক খবৰ দিয়া নাই আৰু তেওঁলোকে খবৰ নিদিয়েও পুলিচক। ইন এনি কেছ বুলি আমি সন্দেহ কৰিছোঁ। কেৱল গুৱাহাটীৰ এই দুই যুৱতীয়েই নহয়, আলফা স্বাধীনত যোগদান কৰিছে আন বহু যুৱক যুৱতীয়ে। বিস্ফোৰক তথ্য প্ৰকাশ ডিজিপিৰ। দুজনী ছোৱালী নহয়, কেইবাটাও ল'ৰা ছোৱালী, থেংক ইউ, গুৱাহাটীৰ পৰাই দুজনী আৰু বেলেগৰ পৰাও কোনোবা নাইকিয়া। একপক্ষীয় যুদ্ধবিৰতিত থকা আলফা স্বাধীনে শেহতীয়াকৈ উজনিৰ কেইবাখনো জিলাৰ বহুত যুৱক যুৱতীক সংগঠনত যোগদান কৰাই থকাটোৱে চিন্তিত কৰি তুলিছে আৰক্ষী প্ৰশাসনক। ইয়াৰ মাজতেই মাৰ্ঘেৰিটাৰ পৰা আহিছে আন এক উদ্বেগজনক খবৰ। মাৰ্ঘেৰিটাৰ 3 নং মাকুম পথাৰ গাঁৱৰ নিবাসী ৰূপম খাকলাৰী নামৰ এজন যুৱকে আলফা স্বাধীনত যোগদান কৰাৰ সন্দেহ ব্যক্ত কৰিছে স্থানীয় লোকে। বিগত প্ৰায় এসপ্তাহ ধৰি নিৰুদ্দেশ হৈ আছে যুৱকজন। যুৱকজনৰ পিতৃ মাতৃয়ে সোনকালে ঘৰলৈ ঘূৰি অহাৰ আহ্বান জনাইছে পুত্ৰলৈ বুলি। মই একো শুনা নাই, কিন্তু মানুহৰ মুখত শুনিছোঁ, ক'ত আনফালে গৈছে, ক'লৈ গৈছে বুলি শুনিছোঁ। মই কৈছোঁ মোৰ ফালৰ পৰা ল'ৰাটো য'লৈ গ'লেও মানে আকৌ যেন ঘূৰি ঘূৰাই আনে ঘৰলৈ। আমি আৰু মা দেউতাই চিন্তা কৰি আছোঁ। যুদ্ধবিৰতিৰ কইনালৈ পৰেশ বৰুৱাই পুনৰ সংগঠন শক্তিশালী কৰিছে নেকি, এই প্ৰশ্নই এতিয়া ভবাই তুলিছে ৰাজ্য চৰকাৰৰ লগতে সাধাৰণ জনতাকো। মাৰ্ঘেৰিটাৰ পৰা উজ্জ্বল চৌধুৰীৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট কিশোৰ হালৈৰ সৈতে বিৰুৎপল সেনচোৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।